হাই ফ্ৰেণ্ডছসকল আজি আমি যাম এক ঠাইলৈ কিন্তু আপোনালোকে চাই থাকিব লাগিব আমাৰ ভিডিঅ'টো আমিনো আজি ক'লৈ যাম এনেদৰে মাইনাজনীয়ে আগত বহি লৈছে আৰু তাই এনেদৰে উঠি লৈছে তাৰপিছত এতিয়া আমি এনেদৰে যাই থাকিম আমি গৈ আছোঁ এতিয়া চুৰেণ দাস কলেজলৈ তাত আমাৰ মাহেৰ ছোৱালীজনীয়ে এ ডি এৰি এক্সাম দিব যাব দিব সেইকাৰণে আমি তাইক লৈ আহিলোঁ আৰু হাজো মন্দিৰলৈও যাম বুলি আহিছোঁ গতিকে আমি এয়া হাজো মন্দিৰ গৈ পালোঁ তাত আমি সকলোৱে ভৰি ধুব গৈছোঁ আৰু কাছলৈ বুলি এপেকেট আখৈ লৈ গৈছোঁ তাৰপিছত আমি আখৈখিনি এনেদৰে কাছক দি দিম আৰু কাচুকেইটাও ইমান ধুনীয়াকৈ ওচৰলৈ আহিছে চাওকচোন বলত এইফালে চাওকচোন ইমান ধুনীয়াকৈ আহিছে খাবৰ বাবে বহুত ভাল লাগে নহয় জানো এনেকৈ কাচু মাছ সকলোবিলাক গাৰ ওচৰলৈ আহিলে বহুতে ভাল লাগে তাৰপিছত আৰু এইফালে অকণমান পুখুৰীটো দেখাই দিছোঁ আৰু যে এই বেনাৰখন আছে ইয়াতে লিখাই আছিল অৱশ্যে কাছুক বা মাছক একো খাদ্য খোৱাব নালাগে বুলি তথাপি মানুহে মৰমতে দিছে আৰু এইফালে আমি এতিয়া উঠি গৈ আছোঁ মন্দিৰলৈ বুলি এই মাহীৰ যে ভৰিখনৰ ইমান বিষ তথাপিও আমি মন্দিৰৰ এইফালে ইমান কষ্ট কৰি গৈয়ে আছোঁ মোৰো কিন্তু ভৰি বিষায় কঁকাল বিষায় তথাপিও ভগৱানৰ ওচৰত আমি যাবলৈ বহুত হেঁপাহৰে গৈছোঁ তাৰপিছত আৰু এইফালে আমি আহি পাই গ'লোঁ ফাইনেলি এয়া হাজো মন্দিৰৰ গেটৰ মুখখন আৰু এখেত যে পণ্ডিতজন আহি আছে সেই তেখেতে আমাক লৈ গৈছিল ভিতৰলৈ আৰু দৰ্শন কৰাই দিছিল সকলোখিনি হেল্প পাইছিলোঁ আৰু তেখেতে কৈছে যে মানে সকলোখিনি বুজাই দিছে ইয়াতে যে আৰ্জিনাৰ কাৰণে বিখ্যাত যদি চকুৰ ওচৰত বা কৰবাত আৰ্জিনা ওলাই থাকে সঘনাই তেতিয়াহ'লে তুলসীৰ মালা দিলে ভাল পোৱা যায় বুলি এটা বিশ্বাস আছে আৰু এইটো শুভ প্ৰমাণো আছে আমি সৰুৰ পৰাই শুনি আহিছোঁ বাৰু তাৰপিছত আৰু এইফালে মাহীৰো এডাল মালা দিবলগীয়া আছিল একেলগে দি দিলে তেখেতেও তাৰপিছত এইফালে আমি চাকি বন্তি ধূপ ধূনা সকলোখিনি জ্বলাই আমি এতিয়া দৰ্শন কৰিবলৈ যাম ভিতৰৰ মন্দিৰত আপোনালোকে মোৰ ভিডিঅ'টি চাই ভাল পালে লাইক এটা কৰি দিবচোন আৰু যদি ফেচবুকত চাই তেতিয়াহ'লে ফ'ল' কৰি দিব আৰু এনেদৰে নতুন নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰিম এইকেইদিন নহয় বাৰু এইকেইদিন অলপ ল'ৰাটোৰ এক্সাম চলিব সেইকাৰণে এতিয়া দিয়া নহ'ব পিছত দিবলৈ চেষ্টা কৰিম বাৰু আৰু এই ডাঙৰ নাগাৰাটো দেখা পাইছেনে এইটো ভিতৰ ভাগ হয় তাৰপিছত আমাৰ দৰ্শন কৰা সকলোখিনি হৈ গ'ল আৰু এতিয়া আমি অকণমান বাহিৰতে ৰেষ্ট লৈ ল'লোঁ আৰু আমাৰ পিছফালে এই বান্দৰ এজনীক দেখিছেনে ইমান ধুনীয়াকৈ আছে তাৰপিছত আৰু আমি সকলোখিনি কৰি এতিয়া ওলাই আহিলোঁ এইয়া ইয়াতে এশ কিবা এটা বোলে চিৰি আছে আমাৰ কিন্তু হিচাপ কৰা নহ'ল বাৰু এনেদৰে কৈ থকাহে শুনা পাইছিলোঁ গতিকে অকণমান বয়সীয়াল বা বৃদ্ধ মানুহ আহিলে অকণমান কষ্ট হ'ব তথাপি ভগৱানৰ চৰণত মূৰ দুৱাই গ'লে শক্তি দিব এইটোতো সকলোৱে জানে আৰু আৰু মনৰ হেঁপাহ থাকিলে কেতিয়াও আকৌ বাধা দিব নোৱাৰে এয়াই তাৰপিছত আমি আহি আছোঁ এতিয়া এঠাইলৈ আপোনালোকে বাৰু গম পাইছেনে ক'তনো যেন আপোনালোকে চাই থাককচোন বাৰু ভিডিঅ'টো আৰু এই ঠাইখিনি যে ইমান মৰম লাগিছে মই কিন্তু সঁচাকৈ এই সেউজীয়া ঠাইবোৰ দেখিলে বহুত ভাল পাওঁ আৰু এনেদৰে মই ভিডিঅ' বনামেই মানে মোৰ ইমানে ভাল লাগে আৰু এইখিনি ৰাস্তা যে একদম শ্বিলং চেৰাপুঞ্জীলৈ যোৱা যেনে লাগে চাওঁ চু বাৰু ইমান ধুনীয়া পৰিৱেশ ইমান ধুনীয়া সেউজীয়া প্ৰাকৃতিক সৌন্দৰ্য বহুতে ভাল লাগে আৰু যে শ্বিলং চেৰাপুঞ্জীত চেম তেনেকুৱাই তাৰপিছত এতিয়া আমি ফাইনেলি আহি গ'লো পুৱা মক্কা আজি আমি পুৱা মক্কা লৈ আহিছোঁ আগতে মই কেতিয়াও আহি পোৱা নাই আপোনালোকে আহি পাইছেনে বাৰু এই পুৱা মক্কালৈ যি যিকেইজনে আহি পাইছে কমেণ্ট কৰি জনাবচোন আৰু এই পুৱা মক্কা আমি আহি উপস্থিত হ'লোঁ আৰু এতিয়া আমি ভিতৰভাগ দেখুৱাওঁ আপোনালোকে চাই থাককচোন বাৰু সেয়াই এইফালে আৰু আমি এতিয়া উঠি যাম ভিতৰভাগ চাম আপোনালোককো অকণমান দেখুৱাই দিম এইফালে আৰু এইফালে আমি এতিয়া আহি গ'লোঁ অকণমান কাটি কাটি দেখাইছোঁ ইমান দেখুওৱা সম্ভৱ নহয় বাৰু আৰু এতিয়া আমি চন্দ্ৰমা এণ্ড ৰেষ্টুৰেণ্ট হোটেলত আহি গৈছোঁ এইখন হাজো নলবাৰী ৰোডতে হয় তার পিছত আর এখন বহুত ডাঙৰ হয় আৰু এখন নলবারী আছে বলে শুনেছ আমার মামাহত লড়জনে ল পালে তাক পাই খুবই ভাল লাগিল আর মোৰ ভিডিওটি বহুত খেনি সি উৎসাহ দিলে আৰু মানে কৰি করে খেনি হেল্প তাৰ তার থ্যাংক ইউ দে বাবু আর এইফালে আমি এতিয়া বহি গলো আর হোটেলৰ বিলটো সিয়ে দি দিলে দিও তাৰপিছত এইফালে আমি এতিয়া ধুনীয়াকৈ বহুত ডিচিপ্লিন আছে আপোনালোকে আহিলে খাবচোন ইয়াতে আৰু এইফালে ইমান ডাঙৰ পৰঠা দিছে মই এইটো মানে দেখাইছিলোঁ আৰু সেয়াই বহুত ভাল লাগিছে পৰঠাসমূহ খাই তাৰপিছত আমাৰ আৰু এওঁ মানুহজনে বা কি কৈ আছিল আজিলৈ আহিছোঁ বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম